দোকানের লোক এই লাইন মারছি আর কি। হ্যালো, ওয়েলকাম অর ওয়েলকাম ব্যাক টু মাই চ্যানেল। আই হোপ সকলো ভালে আছে, ময়ো ভালে আছো। সো আজি মই এতিয়া অকমান ওলাই যাওঁ, মলৰ ফালে যাওঁ একচুয়ালি। সো ব'লক আপোনালোককো লৈ যাওঁ। আজি মই হোৱাইট পেণ্ট এণ্ড ব্লু পিন্ধি গৈছোঁ। বহুতে সুধিব যে ইমান ঠাণ্ডা দিনত তুমি কিয় গৰম হাত চুটি পিন্ধি আছা, কাৰণ হায়দৰাবাদত অত্যন্ত গৰম। মই বাৰে বাৰে কৈ আছোঁ, বহুত ড্ৰাই ৱেডাৰ হয় ইয়াত। এতিয়া বেছি দেৰি নকৰোঁ, আৰু য'ত যিটো চলে সেইটোতো পিন্ধিবই লাগিব না। সো এতিয়া মই কি কৰি আছোঁ, ৰেডি হৈছোঁ, মোৰ কেবখন মাতো, দেন বাই বাই। এয়া দেখিছে ইমান ধুনীয়া এটা লোকেশ্যন, ইমান ধুনীয়া এখন মল। ৱাও, চলো এণ্ট্ৰি কৰোঁতে হে। এনেকৈ গেট আছে, ইয়াতে মই এতিয়া এণ্ট্ৰি কৰি যাম। আৰু মোৰ লাজো লগা হৈছে এতিয়া ভিডিঅ' কৰিবৰ কাৰণে, মানুহবোৰে কেনেকৈ সঁচাকৈ চায়। ৱাও, নাইচ, ৱাট এ ইণ্টেৰিয়ৰ। থোড়া কম হোক ক্যা গিফট কে তো লে সকতে হ্যাঁ, সব ভি বা আহি মোৰ লগত জইন কৰিলে। আৰু মই তেতিয়াৰ পৰাই বৰ খাই আছিলোঁ। চ' আৰু মই ভাবিছিলোঁ কি গৰম হ'ব, কিন্তু ঠাণ্ডা পৰি গ'ল, কাৰণ মলত এ চি আছিলে। ত' লাষ্টত উপায় নাপায় মই যাম পাৰ পিন্ধিছোঁ এনেকৈ। হা, যাম পাৰ লে লিয়া, চেল নিচে চেল এ। এইটো ফুড কোৰ্ট, ধুনীয়া হয় না, ইয়ে। এতিয়া আহি গৈছো গেম জোন। ইমান কিউট, বাকী কেইটা ভাল লাগে না, ইয়াকে ভাল লাগছে মোৰ। আয়ু মুজু মনু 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 মনু, ৰোমান্টিক চিনছ। ৱাও ৱাও, এয়েহে কৃষ্ণজী 12,000। বহুত সৰু ন বাবা, বহুত সৰু নহয়, ট্ৰাইংগল ইয়ে। ৱাও,
ধুনীয়া বস্তু আছে মানে হোম ডেকোর এলপাই কিবা এটা লৈ যাওঁ নেকি মই ঘৰত গ'লে আৰু আজি যাবাই পাৰিবা নহয় চলে যাওঁ এইটো এখন শৰাই আমাৰ এখন আমাৰ বতা এই ফুলত তাপটো কিমান হ'ব পাৰে তাপটো নেদে তাপটো নেদাকে ইয়াত মই আহি পিনে চালো বাৰু বিশালেই ভাল এনেকুৱা লাগিছে যে বিশালতে বহুত কম পায় নেকি তাৰপিছত ভালেই লাগিলে আৰু বস্তুবোৰ চাই আছোঁ দেন এটা অফাৰ পালোঁ ডিছৰ অফাৰ আছিলে তো মোৰ ভাল লাগি গ'ল ডিছকেইটা মানে কি হয় ডিছকেইটা ডাঙৰ ডাঙৰ হয় তো মায়ে খুব ভাল পাব বুলিকে ভাবি পেলাই মই ডিছ লৈ গ'লোঁ মাৰ কাৰণে ছখন এইকেইটা চ' এতিয়া এইকেইটা মই লৈ যাম ফ্লাইটত নালাগাকৈ হোপছো ভালে ভালে ঘৰ গৈ পাওক এইকেইখনে আৰু কি কি শ্বপিং কৰে চাই কওকচোন বাৰু মেগি কেতিয়াও এৰিব নোৱাৰি ইয়াৰ পিছফালে দেখিছে মোৰ মেগি মোক লাগে মেগি মই বাক লাহেকৈ তাতে থৈ মই মেগি নিবলৈ আহিছোঁ এতিয়া মই মেগি ল'ম মেগি ৰে মেগি মেগি জীৱন চলো আৰু কিবা কিবি চাই আহোঁ এইফালে আছে খানা বানা এইফালে জুৱেলাৰী জুৱেলাৰীবিলাক ধুনীয়া ধুনীয়াও আছে ইমান খাচো নহয় এই ঠিক ঠাক আৰু যিবিলাক আমাৰ অসমতো পায় আৰু ইয়ে হাম লোকক ট্ৰাই কৰা হে এতিয়া মই ল'ম চকলেট নাম কিয় বলতে ভাইয়া ইসকো চকলেট ফাউণ্টেইন অ'কে অন কৰি দিয়া আপুনি মোৰ মানে চিটুৱেশ্যন ইমান বেয়া হৈছে মনা লৈ আছো আৰু ইফালে ডাষ্টবিন এই আৰু মল চাফা কৰিব আহা বুলি ভাবি আছে শ্বপিং ডান ডাষ্টবিন কিনিছো ডাষ্টবিন আৰু কিবা কিবি কিনিছো এণ্ড আজি ফাৰ্ষ্ট টাইম হায়দৰাবাদৰ হাতত যাওঁ আমি ৰুমত